বিজেপিত যোগদান করিলে অজন্তা নেওগে। বিজেপির ভবিষ্য দর্শন আছে, কংগ্রেসের নাই। কংগ্রেস দল এটা মানুষের কাছর আঁতরি গেল। কেবা মাহ ধরে চলা চর্চার অন্তত অবশেষত মঙ্গলবারে আনুষ্ঠানিকভাবে বিজেপিত যোগদান করিলে জ্যেষ্ঠ কংগ্রেস নেত্রী তথা প্রাক্তন মন্ত্রী অজন্তা নেওগে। গেরুয়া বসন পরিধান করার পূর্বে ত্যাগ করে আহিল বিধায়ক পদও। একদিনে বিজেপিত যোগদান করিলে বরাকর কংগ্রেস বিধায়ক রাজদীপ গোয়ালা আর প্রাক্তন বিপিএফ বিধায়ক বনেন্দ্র মুসাহারিয়ে। রঞ্জিত দাস আর মন্ত্রী হিমন্ত বিশ্ব শর্মার উপস্থিতিত বিজেপিত যোগদান করিয়ে অজন্তায় কলে কোনো পূর্বশর্ত নিদিয়াকৈ বিজেপি লৈ আহিছে। আর একটা খোলা মনোভাবে কোনো ধরনের পূর্বশর্ত নথকে আজি আপনার মজিয়ালে আহিছো, নতুন ঘরখনের মজিয়ালে আহিছো। আর মই এইটো কথা দিছো যে যেটা ঘরখনের ভিতরলে আহো তেতিয়া ঘরের সকল সদস্য সমমর্যাদারে একটা পরিবেশত আমি থাকিব লাগে। বিজেপির এক ভবিষ্য দর্শন আছে আর পূর্বে থাকা দলটুত সেয়া নাই। আপনার অভিভাবক যে এই অভিভাবকত্বরে আপনাকে মোক রাস্তাটো পথটো দেখুৱাই দিব লাগিব। গতিকে মোর রাজনৈতিক যেখানে অভিজ্ঞতা আছে সেই অভিজ্ঞতারে কৈছো যে ভারতীয় জনতা পার্টিত মই কিয় যোগদান করলো এই কথাখিনি মই মুকলিকে বিভিন্ন মানে চ্যানেলত মই কালি পৰহি দুদিন একেৰাহে কৈছোঁ। গতিকে আজি মোৰ ক'বলৈ তেনেকুৱা ধৰণৰ বিশেষ নাই। মই এটা কথাকৈ ক'লোঁ যে দলটোৰ এটা ভৱিষ্যৎ দৰ্শন আছে, এটা ফিউচাৰিষ্টিক ভিজন এটা আছে। সেইটো আমাৰ কাৰণে বৰ দৰকাৰ যে ৰাজনৈতিক দল এটা যিটো দলৰে ফিউচাৰিষ্টিক ভিজন নাথাকে, ভৱিষ্যৎ দৰ্শন নাথাকে। প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে লগতে ক'লে তেওঁ কংগ্ৰেছ দলক শক্তিশালী কৰিবলৈ বহু চেষ্টা কৰিছিল, কিন্তু দলৰ একাংশ নেতাৰ অহমিকা আৰু লবিকেন্দ্ৰিক ৰাজনীতিৰ বাবে সেয়া সম্ভৱ নহ'ল। দলটোৰ শীৰ্ষ নেতৃত্বক পৰামৰ্শ দিবৰ কাৰণে বহুবাৰ চেষ্টা কৰিছোঁ। অহৰহ তেওঁলোকক মানে বিভিন্ন লবিকেন্দ্ৰিক ৰাজনীতি সেই লবিবিলাক ভাঙি পেলাই এখন মজিয়াত দলটোক একেলগে সকলোৱে বহি পেলাই পৰিচালনা কৰিব বহুবাৰ মই আহ্বান জনাইছিলোঁ। কিন্তু মই আহ্বান জনাবহে পাৰোঁ, তেওঁলোকৰ হাতত তেওঁলোকৰ কৰ্তৃত্ব আছে, পালন কৰা নকৰাটো তেওঁলোকৰ কথা। কিন্তু দুখৰ কথা যে আমি সেইবিলাক আমি দিয়া উপদেশবিলাক দলটোৰ যিবিলাক কথা আমি দল মজিয়াত কৈছিলোঁ সেইবিলাক কিন্তু তেওঁলোকে পালন কৰা মই দেখা নাপালোঁ। তেওঁক ব্লেকমেইল কৰি বিজেপিলৈ নিয়া বুলি ৰিপুন বৰাই কৰা অভিযোগক খণ্ডন কৰে অজন্তা নেওগে। যে মই এনে এগৰাকী ব্যক্তি নহওঁ যিগৰাকী ব্যক্তিক কোনোবাই প্ৰেচাৰাইজ কৰি এটা দলটোত মোক অংশগ্ৰহণ যোগদান কৰোৱাব, আৰু মই এনেকুৱা এজনী ব্যক্তিও এগৰাকী ব্যক্তিও নহয় যিগৰাকীক এক্সপানশ্যনৰ ভয় দেখুৱাই পেলাই মোক দলটোত ৰাখিব পাৰি। অজন্তা নেওগৰ সৈতে একেলগে বিজেপিত যোগদান কৰা বিপিএফ নেতা মুসাহাৰীয়ে কয় যে তেওঁক কোনো যাবৰ বুলি ভাবিব নালাগে, তেওঁৰ কাম কৰিব পৰা ক্ষমতা আছে। মই এই বিজেপিৰ দলত যোগদান কৰি যে মই টিকেট বিচাৰি এমএলএ হ'ম, এমএলএ হোৱাৰ কাৰণে যে মই যোগদান কৰিছোঁ এইটো নহয়। মই স্পষ্ট কৰি দিছোঁ দলে মোক যি দায়িত্ব দিয়ে সেই দায়িত্বটো মই পালন কৰিম। মোৰ কাৰণে আপোনালোকে যাব বুলি নাভাবিব, মোক ইউজ কৰক, মোক ইউজ কৰক, মোক ব্যৱহাৰ কৰক, মোক তাত ব্যৱহাৰ কৰক, যাব নিচিনা মোক ভাবিব নালাগে। বিজেপিলৈ অজন্তা নেওগক আদৰণি জনাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে তেওঁৰ যোগদানে বিজেপিক বহু চহকী কৰিলে। যে তেখেতৰ যোগদানে আমাৰ দলটোক স্বাভাৱিকভাৱে সহায় কৰিব, চহকী কৰিব আৰু ৰাইজৰ মাজত আমাৰ দলৰ আদৰ্শ লৈ যোৱাত আমাক বহু ধৰণে সহায় কৰিব। কাৰ বিৰুদ্ধে কংগ্ৰেছে সৰ্বোচ্চ ন্যায়ালয়ত তৰা গোচৰৰ অন্যতম স্বাক্ষৰকাৰী আছিল অজন্তা নেওগ, কিন্তু মঙলবাৰে তেওঁ ক'লে কা তেওঁ পঢ়িলে আৰু বুজি পালে। মই গোটেই কা সম্পৰ্কে এই গোটেইখিনি আমি পঢ়িছোঁ, পঢ়ি পেলাই মই যেতিয়া এই সিদ্ধান্তটো ল'লোঁ তেতিয়া এটা কথাই আপোনাক স্পষ্টভাৱে ক'ব পাৰোঁ, মোৰ গভীৰ বিশ্বাস আছে যে দলটোৱে এনেকুৱা ধৰণৰ তেওঁলোকে মানে হেৰি নকৰে, তেওঁলোকে এনেকুৱা ধৰণৰ মানে কাৰ্য গ্ৰহণ নকৰে যিটো কাৰ্যই অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ বিঘ্নিত কৰিব। বিজেপিত যোগদান কৰাৰ দিনাই এই তিনিও নেতাকে ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ বিশেষ সদস্য কৰাৰ কথা ঘোষণা কৰে ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে। ব্যুৰো ৰিপৰ্ট, DY365।